আন্দোলন হৈ আছিলে আমাৰ কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে মানে ৰাস্তাটো বনাই নাই দিয়া, আমাৰ ৰাস্তাটো পূৰা বেয়া, এক্সিডেণ্ট মেক্সিডেণ্ট হৈ থাকে, মানে এক্সিডেণ্টটো হৈয়ে থাকে মানে প্ৰত্যেক বছৰ। আৰু টিপলিঙৰ পৰা মাধৱপুৰ তিনিআলিলৈকে ৰাস্তাটো পূৰা বেয়া হৈ আছে, সেইকাৰণে এক্সিডেণ্টটো হৈয়ে থাকে মানে। আৰু ইমান গাঁত হৈ আছে, গোটেই পানী জমা হৈ থাকে ৰাস্তাটো, ইমান বেয়া, খোজকাঢ়িবতো নোৱাৰি, আৰু গাড়ীও নচলে। আৰু চাই পাইছিলে যে আন্দোলনটো হৈ আছিলে, এতিয়া ক্লিপটো দেখাইছিলোঁ আপোনাক। আৰু এইফালে ছাইডৰ আৰ্মি আৰু পুলিচখিনি থিয় হৈ আছিলে, আৰু এইফালে আন্দোলন হৈ আছিলে, মানে এইখিনি অকণমান গৈছিলোঁ চাবৰ কাৰণে কিয় আন্দোলন বুলি। সেইকাৰণে সেইটোৱে আৰু ভিডিঅ'টো।